ৰাতিপুৱা প্ৰায় 6:30-7 মান ভিতৰত মোলৈ আমাৰ ইয়াৰ পৰা মানে ল'ৰাজনে ফোন কৰিলে, বোলে ইয়াতে এটা অচিনাক্ত মৃতদেহ আমি নদীত দেখা পাইছোঁ। তাৰপিছত মই আহি দেখাবলৈ, হয় অচিনাক্ত মৃতদেহ এটা ইয়াতে নদীত মানে মাজত লাগি আছে। তাৰপিছত মই সেইমতে চিপাঝাৰ আৰক্ষীক খবৰ কৰিলোঁ, তেওঁলোক আহি ইতিমধ্যে পাইছেহি আৰু তেওঁলোকে ইয়াৰ পৰা মৃতদেহটো লৈ যোৱাৰ কাৰণে যাৱতীয় ব্যৱস্থা আৰম্ভ কৰিছে, কিন্তু মানুহ আহি পোৱা নাই কাৰণে মৃতদেহটো এতিয়ালৈকে উঠোৱা হোৱা নাই। আহি পালেই মানে মৃতদেহটো উঠাই লৈ যাব ইয়াৰ পৰা। Nah, sudah.